শুনিম কিন্তু মনদীপ এবাৰ দেউতাই গোৱা এটা জনপ্ৰিয় গান কোনটো গান গাবলৈ মন যাব দেউতাৰ দেউতাৰ আটাইতকৈ জনপ্ৰিয় গীতটো হৈছে ও শৰতৰ শেৱালি কিয় গলিতে মন একেলগে জয়ন্ত হাজৰিকা যেতিয়া তেখেত মানে ঢুকাইছিল সেই সময়ত সেই গীতটি তেখেতৰ স্মৰণ গোৱাইছিল মনোৰঞ্জন বৰুৱাদেৱৰ ৰচনা সূৰ্যগোস্বামীদেৱৰ সুৰ ও শৰতৰ শেৱালি কিয় গলি তই মৰহি ৰাতি নপুৱাওঁতে ৰাতি নপুৱাওঁতে অকালতে সৰি ফুৰি ও শৰতৰে শেৱালি অকালতে সৰি ফুৰি ও শৰতৰে শেৱালি ও শৰতৰ শেৱালি কিয় গলি তই মৰহি অনুষ্ঠানৰ পৰা বিদায় ল'বলৈ মন নাযায় কিন্তু বিদায় লোৱাৰ সময় আহি পৰিছে।